ঐ তহঁতকো বিহু কাপোৰ দিলে বোলে মায়ে দি দিলে মোক এতিয়ালৈকে বিহু কাপোৰ দিয়া নাই জাননি মায়ে হ'ব দে ৰ কি কি ল'লি জিন্স পেণ্ট শ্বাৰ্ট স্পৰ্টিং অ হ'ব দে হ'ব দে ঐ মা মই আজি মৰি যাম মোক কাপোৰ নিদিলে মই মৰি যাম মই যাওঁগে মই ঘৰে যামগে ঘৰে যাগে যামগে পথাৰলে যাগে যা পথাৰত এই গৰু চৰু কিবা সেই নিদিওঁ নিদিওঁ ওলোৱা আছিলে বুলি তই পাহৰি যা মই পাহৰি গলো যাগে যা কোননো তই যাগে যা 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 কুকুৰ চাই ল তহঁতি মই যদি ঘৰলৈ ওৱা শুন ইনে কচোৱা আহ আহ পদূলিত পালিহি ইনে কচোৱা আহ দিম বল কম দামী কেইটামান দিম আকৌ দিব লাগিব মুন্না ধাতাত কেনেকুৱা ৰিলছত কেনেকুৱা পিন্ধে চোলাৰ পিছত ইটো চোলা হলাই দিয়ে যে তেনেকুৱা চোলা লাগিব তেনেকুৱা বল দোকানত মই বিহু দেখুৱাই দিম বল ওলা অভদ্ৰটো আমা মা ইমান ভাল আমা মা ইমান ভাল বিহু কাপোৰ কিনি দিম যে বৰ ভাল ন আমা মা বহুত ভাল আমা মা অ মা মুন্না দা দোকান পামগে আৰু চেলা দোকানতে সোমাম দে হুন অ অ বোলা পামগে সি কোনত আছে বোলা অ মা দামী দামী কাপোৰ কিনি দিব লাগিব আক হোলচেলতে লবি অ মোৰ এ মোক দামী কামি দামী কাপোৰ লাগিব ওয়া হয় নি এটো কছিল না কম দামী কিনি দিম বুলি মুন্না দোকান লেহে যায় অ কুকু এখানে না মুন্না দোকান অ মুন্না দা আরে বাইদেউ চাওক না কি মস্তি মস্তি কাপড় আছে ইয়াত আরে কম দামি কি সব পাবো ডিসকাউন্ট দি আছো মই পূজা বিহুর অফার বিহু অফার মস্তি কাপোৰ আছে এ পুমা এইটো পুমা লৰা বিলাকে বৰ পিন্ধে ৰিলছত পিন্ধিছে এনেকে জোকাই জোকাই দিয়ে এইটো বহুত বঢ়িয়া কাপোৰ আছে আরে বাইদ কলার থাকা এইবর কাপড় আজিকালি লড়াই কত পিনিব নিপিনে নিপিনে আরে ভাইটি জানো আরে ভাইটি এইবর কাপড় নিপিনে মই জানো আরে বাইদ আরে বাইদ এইটো বিয়া পতা মানুহে পিন্ধে আরে বাইদ ইয়াত মটন লব ইয়াত পইচা লব ইয়াত মোবাইল লব সব পাবো বঢ়িয়া আছে ভিডিওটো মজা হৈ আছিলে তাৰ মাজতে পটককৈ অকণমান কথা এটা কৈ কৰিলোঁ মানে আই পি এলটো চুৰু হৈ গ'ল চবেই জানে সেই মানে সময়কণৰ কাৰণেতো আমি সকলো ৰখি আছিলোঁ ন ওৱান এক্সত মোৰ লগৰ এটাই পাঞ্জাৱ কিংছ আৰু কটা নাইট ৰাইডাৰ্ছসকলৰ কাৰণে মানে বহুতো ভাল মানে উপহাৰ আহিছে ওৱান এক্সৰ মেইন এম্বেচাডৰ হয় বৰ্তমান কেপ্টেইন মিথেল ষ্টাৰ পাঞ্জাৱ কিং মানে কিংছৰ চবতকৈ ভাল খেলা প্লেয়াৰ হ'ল শিখৰ ধৱন এইটো কাৰণে হৈছে আই পি এলত মানে খেলাৰ সংখ্যাটো বেছি হৈ গৈছে তেতিয়াহ'লে আপোনালোকো যাওক ওৱান এক্সত গৈ পেলাই নিজৰ ভাল লগা টিমটো ছিলেক্ট কৰক আৰু জিকক বহুতো উপহাৰ তিনিখন টাটা নেক্সন গাড়ী পাব আৰু বাইকৰ কাৰণে লাকি দৌৰ কৰিবলৈ নাপাহৰিব জিকা সম্ভাৱনাটো বেছি কৰিবলৈ আপোনালোকে মোৰ প্ৰমো কোডটো ইউজ কৰিব পাৰে ওৱান এছ অ' ইউ এইটো আপোনালোকে প্ৰমো কোড ইউজ কৰিলে প্ৰথম ডিপজিটতে আপোনালোকে পাব 31 তেতিয়াহ'লে আপোনালোকে বেছি ভাবি নাথাকিব ওৱান এক্সত জইন কৰক আৰু জিকক মুন্না দা ইয়াত মোৰ এই চুচু কৰিব পৰা ব্যৱস্থাটো নাই নে আছে আছে ভাইটি তুমি পাছফালে যোৱা পাছফালে যোৱা পাছফালে আছে যোৱা যোৱা পাবা তাতে আছে তাতে আছে যোৱা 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 মোৰ কথা ঘৰতে হাগা মুটা কৰি নাহি না অ মুন্না তাক বাইদ এবাৰ লাষ্ট কৈছো আৰু তোক নিজৰ বুলি অ নিজৰ বুলি টকা দহটা দিম কিবা এটা মিলা টকা দহটা দিম ইমান আৰে বাইদ আপুনি আহিছে বুলি চাওক মই ৰাতি পাৰ পৰা যাত্ৰাই কৰা নাই ধূপ জ্বলি শেষ হৈ গৈছে কি কম মই এনেকা এনেকা কাপোৰ আনিছো বিহুৰ আপুনি চালে পাগলা হৈ যাব ল'ৰাও পাগলা হৈ যাব মই কৈছো অ দেখা হ'ব এটা কম দামী এটা দেখা
আরে বাইদ হেনেকা কাপড় মোর ওসর একদমই নাই আপনি যোনটো বিচারি আছে কিবারা মিলাহু মু মোর টানি নিব লাগিব কি কম হেনেকা টেনশনত পেলাই দিলে রাখিব এনম বস্তু এটা চাই আছো কাপড় মু যত ভাল কাপড় একটা আছে কোনটো দেখা হেতু মই দিম হয় হেতু কিন্তু মই এনেকে অল সাফা টাপা করু হক দে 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 ধুই মেলি পিনাম তো হব ঠিক আছে এইটো কাপড় আছে আপনি লৈ যাক লৰাটোক যে এনেকা ঠগিব নাপায় মই এনেকা আজি দেখিলো বাইদ আপুনি এনেকা নকৰিব কেতিয়া মুন্নাদা ৰিলছত কাপোৰ খোলা লগতে এই গাৰ্লফ্ৰেণ্ডৰ সিদিনা কাপোৰ এই নকওঁ বল বল গাৰ্লফ্ৰেণ্ডৰ খুলিছ তই নাই নাই বাইদেউ পেণ্টটো বেয়া হলে কি হল এইটোতো ধুনীয়া হব ডাঙৰ ডাঙৰ এইটো কি গুণা আছে কিবা কিবি পানী এগিলা চান ঐ গৰমত মৰিলোতো সেই মুন্না দোকানৰ পৰা বস্তু আনি এইযোৰ বিহু কাপোৰে হল নে মোৰ হে মুন্না দাদী ৰিলছত এনেকুৱা কাপোৰ মইতো দেখা নাছিলো সকলোকে ৰঙালী বিহু শুভেচ্ছা জনালো আপোনালোকো যেন মাৰ লগত কেতিয়াও কাপোৰ কিনিব নাযায় আছে চাইডটো